এতিয়া শৰতৰ বতৰ, শৰত মানে শেৱালি, শৰত মানে শাৰদী, শৰত মানে শাৰদী ৰাণীৰ পূজা অৰ্থাৎ দুৰ্গা মাৰ পূজা। কিন্তু এইবাৰ কৰোণাৰ বাবে দুৰ্গা মাৰ পূজাটো পূজাস্থলীত বিভিন্ন ধৰণৰ নীতি নিয়ম বান্ধি দিয়াৰ বাবে নাই পূৰ্বৰ দৰে ভিৰ। ইতিমধ্যে দুৰ্গা মাৰ এই পূজাৰ লগত সংগতি ৰাখি যিসকল ব্যৱসায় প্ৰতিষ্ঠানসকলে অৰ্থাৎ কাপোৰৰ বাবে যিসকল ব্যক্তিয়ে ব্যৱসায় কৰি আছিলে পূৰ্বৰ তুলনাত একেবাৰে বিক্ৰী কম, কাপোৰৰ দোকানত নাই গ্ৰাহকৰ ভিৰ। এই মুহূৰ্তত মই আমাৰ সংযুক্ত হ'ব বিচাৰিম আমাৰ সতীৰ্থ ওদালগুৰি জিলাৰ কৌস্তভমণি শৰ্মাৰ সৈতে। কৌস্তভ, আপুনি মোৰ সৈতে সংযুক্ত হৈছে, কি ক'ব যে দুৰ্গা পূজাৰ সময়ত পূৰ্বৰ যি ওদালগুৰি জিলাৰ যিটো ভিৰ আছিল এইবাৰ কেনেকুৱা পৰিৱেশ? মই কৌস্তভৰ জৰিয়তে ওদালগুৰি জিলাৰ এটা পৰিৱেশ আপোনালোকক দেখাম। হয়, এয়া দুৰ্গা পূজাৰ বতৰ আৰু দুৰ্গা পূজা বতৰত মই বৰ্তমান উপস্থিত আছোঁ খৈৰাবাৰীৰ এখন প্ৰতিষ্ঠিত জনজাতীয় সাজপাৰৰ দোকানত আৰু মই ইয়াত আচলতে কেমেৰা অপাৰেশ্যন হিৰক মই ইয়াৰ দৃশ্যাংশ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। কি ধৰণে ইয়াত আচলতে বিভিন্ন ধৰণৰ জনজাতীয় সাজপাৰ আচলতে ইয়াত সজাই সজাই ৰখা হৈছে, এই দৃশ্যাংশ কেমেৰা পাৰ্চন হৃদয় ৰাভাই দেখুৱাব আচলতে কি ধৰণে ধুনীয়া ধুনীয়া আচলতে জনজাতীয় কাপোৰবিলাক আচলতে ইয়াত সজাই পৰা ৰখা হৈছে। কিন্তু ইয়াত গ্ৰাহকৰ একেবাৰে সমাগম কম দেখা গৈছে, গ্ৰাহকৰ সমাগম একেবাৰে কম দেখা গৈছে, কাৰণ কৰোণা মহামাৰীৰ যি ভয়াৱহতাত লকডাউন হৈছিল, লকডাউন শিথিলতা হৈছিল যদিও, কিন্তু যি নেকি খৈয়াবাৰীৰ বিভিন্ন বৃহত্তৰ অঞ্চলৰ ৰাইজৰ কিন্তু এতিয়াও আৰ্থিক অৱস্থা তেনে সুচল হোৱা নাই। এতিয়া কথা হৈছে যি নেকি বিভিন্ন দোকান পোহাৰ আছে খৈৰাবাৰী, আচলতে একেবাৰে কাপোৰৰ দোকানবিলাক পূজা বুলি ক'লে আচলতে কাপোৰ প্ৰত্যেকজন ব্যক্তিয়ে এযোৰ নতুন কাপোৰ পিন্ধি আচলতে পূজা চাবলৈ যায়। কিন্তু এইবাৰ এক ব্যতিক্ৰমী দেখা গৈছে, কাৰণ ৰাইজৰ মাজত যি নেকি আৰ্থিক দুৰ্বলতা, এই দুৰ্বলতাই বৃহৎ প্ৰভাৱ পেলাইছে আচলতে ব্যৱসায়ীসকলক। মোৰ লগত এজন উদ্যমী ব্যৱসায়ী আছে আৰু মই তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিছোঁ আচলতে পূজাত কেনেধৰণে তেওঁলোকে ব্যৱসায় চলাই আহিছে। এতিয়াতো মানে এতিয়া পূজাটো মানে এনেকুৱা বেয়া অৱস্থা হৈছে আমাৰ, এতিয়া মানে উপায় নোহোৱা হৈ আছে আৰু। এতিয়া বিক্ৰী পাতাও নাই, একো নাই, এটা দিন আছে দুৰ্গা পূজাৰ কাৰণে। আগতেতো এনেইতো দিনত 50-60 হাজাৰ এনেকৈ যোৱা আছিলে, এতিয়াতো আমাৰ এইটো বছৰতো কমচে কম আমাৰ মানে 5,000 টকা বিক্ৰী কৰিবৰ কাৰণে বহুত টান হৈ আছে, মানে এনেকুৱা অৱস্থা চলি আছে। এতিয়া কমচে কম কাষ্টমাৰ ইমান নাহে, এতিয়া বহুত কম হৈছে কাষ্টমাৰ, মানে 100% মানে 50% কাষ্টমাৰ নাই এতিয়া বৰ্তমান লাগে। হয় হয়, ধন্যবাদ জনাইছোঁ। আচলতে আপোনাক ক'ব লাগিব, আগতে যিধৰণে এদিনত 50-60 হাজাৰ টকাৰ এইখন দোকানত বিক্ৰী কৰিবলৈ সক্ষম হৈছিলে, কানি কাপোৰ বিক্ৰী কৰিবলৈ সক্ষম হৈছিলে পূজাৰ সময়ত, কিন্তু এইবাৰ এইবেলি দুৰ্গা পূজাত কিন্তু এওঁলোকৰ বিক্ৰী বাৰ্তা একেবাৰে কম হৈ গৈছে। আৰু এনেধৰণে আচলতে এওঁলোকে এই দোকানৰ যি নেকি ব্যৱসায়িক ম্লান পৰি গৈছে আচলতে, এওঁলোকৰ ব্যৱসায় আচলতে খুব কম হৈ পৰিছে, ব্যৱসায় এওঁলোকৰ স্তব্ধ হৈ পৰিছে। কেমেৰাত হিৰো ৰাভাৰ সৈতে ওদালগুৰিৰ পৰা কৌস্তভমণি শৰ্মা, ৰিপৰ্ট পি আই নিউজ। কৌস্তভে দেখালে সামগ্ৰিক পৰিৱেশ যে পূৰ্বৰ তুলনাত দুৰ্গা পূজাত এতিয়া কিন্তু সামগ্ৰী কিনাৰ বাবে ক্ৰেতা বিক্ৰেতাৰ যিটো ভিৰ হ'ব লাগিছিল তেনেকুৱা ধৰণৰ ভিৰ দেখিবলৈ পোৱা যোৱা নাই। আৰু যিহেতুকে কোভিড প্ৰট'কল মানি সামাজিক দূৰত্ব বজাই ৰাখিব লাগে, সেইবাবে এতিয়া গাঁওবাসী আৰু জনসাধাৰণ সজাগ হৈছে, কিয়নো এতিয়া সামাজিক দূৰত্ব বজাই ৰখাটোৱে হৈছে কোভিডৰ বিৰুদ্ধে যুঁজ দিয়াৰ অন্তিমটো অস্ত্ৰ। সেইবাবে সামাজিক দূৰত্ব বজাই ৰখাৰ স্বাৰ্থত কোনো বজাৰ কৰিবলৈ যোৱা নাই, পূৰ্বৰ পৰিৱেশ নাই। পূৰ্বৰ দুৰ্গা পূজাৰ প্ৰাকখনত যিদৰে ঢাক ঢোল বজায় পূজাৰ এক আনন্দময় পৰিৱেশ সৃষ্টি কৰে, এইবাৰ কিন্তু তেনেকুৱা ধৰণৰ শাৰদী ৰাণীক আনিবলৈ, ধৰালৈ আনিবলৈ জনসাধাৰণৰ মাজত তেনেকুৱা ধৰণৰ পৰিৱেশ নাই। কিন্তু আশা কৰিম শক্তি নাখিনি দুৰ্গা মাৰ পূজা সম্পূৰ্ণ ভৌগোলিক নীতি নিয়মেৰে ব্ৰাহ্মণ সমাজে কৰক, আৰু শক্তিৰ পৰা অৰ্থাৎ ধৰাৰ পৰা যিসমূহ অপশক্তি, কৰোণাৰ দৰে যিসমূহ বিষ বিয়পা পৰা বেমাৰসমূহ মা দুৰ্গাই নিষেধ কৰক তাৰে কামনা কৰিম। কিন্তু এটা কথা জনাই থলোঁ যে দুৰ্গা পূজাৰ সময়ত কিন্তু এইবাৰ পূৰ্বৰ তুলনাত কিছু পৰিমাণে হ'লেও লান পৰিছে। দুৰ্গা পূজাক লৈ যি আনন্দ কৰিব লগা বা দুৰ্গা পূজাক লৈ যেনেধৰণে বজাৰ সমাৰ কৰিবলৈ যোৱা ক্ৰেতা বিক্ৰেতাৰ মাজত ভিৰ, কিন্তু ইয়াৰ লগে লগে
সমান্তৰালভাৱে কিন্তু প্ৰভাৱ পৰিছে ব্যৱসায় প্ৰতিষ্ঠানসকলৰ ওপৰত। পৰৱৰ্তী পৰ্যায়ত আকৌ মই ওদালগুৰিলৈকে যাম আৰু বিভিন্ন জিলাৰ পৰিৱেশ দেখাম। মই এতিয়া আপোনালোকক ওদালগুৰি জিলাৰ এটা সামৰিক পৰিৱেশ দেখালোঁ আৰু দুৰ্গা পূজাৰ দিনাখন প্ৰতিটো স্থানৰ প্ৰতিটো খবৰ আপোনালোকক দি যাম। সন্ধিয়া দুৰ্গা পূজাৰ এটা পৰিৱেশ আপোনালোকক পিয়াইনজিঅ'ৰ জৰিয়তে দিম। ঘৰতে থাকক, পূজা উদযাপন কৰক, তাৰে কামনা কৰিছোঁ আৰু বিদায় লৈছোঁ। চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পিয়াই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।